নমস্কার আপোনাক পুনৰবাৰ মোৰ নতুনটা ভিডিঅলৈ স্বাগতম জনাইছো বন্ধুসকল আজি এটা বার্থডে কেক কেনেকৈনো মই হুইপ ক্রিম দি ডেকোরেশন কৰিলু দেখাবলৈ লৈছো তেনেহলে ভিডিঅটো আৰম্ভ কৰো আহক এটা ডাঙৰ বাটিত বৰফ লৈ লৈছো এটুকুৰা ডাঙৰ বৰফ আৰু এটা পাত্ৰ তাত পাতি লৈছো যেহেতু ক্রিমখিনি ঠাণ্ডা হৈ থাকিব লাগিব আৰু এটো হৈছে হুইপ ক্রিম ক্রিম বেল দোকানৰ পৰা কিনি আনিছো অনলাইনত অনা নাই কিন্তু দেই ক্রিমটো এসক 180 টকা লৈছে আৰু এতিয়া পাত্ৰটোত ক্রিম অলপ দিলাম গুটেখিনি নিদো অকণমান দিম ক্রিমখিনি আইস বক্সত থৈ দিয়াৰ বাবে আইস হৈ আছে কিন্তু এই আইসখিনি ভাঙি ল'ব লাগিব অকণমান গলে ল'লে হ'ব বৰফ বৰফ হৈ থাকিলেও হুইপ নহ'ব এইখিনি চাওক চামুচেৰে অকণমান লৰাই পেলাই গলাই লৈছোঁ ক্রিমখিনি আৰু এতিয়া ক্রিমখিনি হুইপ কৰিম পুনৰ পাত্ৰটো বৰফখিনিৰ ওপৰত তুলি ল'লোঁ আৰু এইটো হৈছে ব্লেণ্ডাৰ ব্লেণ্ডাৰ এতিয়া ষ্টাৰ্ট কৰিম চাই থাকক ভিডিঅ'টো আৰু ব্লেণ্ডাৰটো যে একেবাৰে হাই স্পীডত নচলাব প্ৰথমতে ওৱানৰ পৰা ফাইভলৈকে আছে স্পীডটো আচলতে ইয়াত 1 2 3 4 5 এনে লাহে লাহে ফাইভলৈ নিব এয়া ব্লেণ্ড কৰি আছোঁ এয়া ক্ৰিমখিনি হুইপ হ'বলৈ ষ্টাৰ্ট হৈছে চাওক অলপহে ক্ৰিম দিছিলোঁ ফুলি যায় সৰহ হৈ যায় আৰু 5 মিনিটমান চলাব নালাগে খুব বেছি 3 মিনিট বা 4 মিনিট ব্লেণ্ডাৰটো চলালেই হয় আমাৰ হুইপ ক্ৰিম ৰেডি হৈ যাব খালি তলত বৰফৰ পানী বা বৰফ ৰাখি থ'ব তেতিয়া সোনকালে হয় গৰম পালে বস্তুটো নহয় বিশেষকৈ এয়া হৈয়ে গৈছে এতিয়া ক্ৰিমখিনি হুইপ কৰি হৈ গ'ল এতিয়া কেক ডেকোৰেশ্যন কৰিম এইদৰে অলপ ক্ৰিম সানি লৈছোঁ আৰু আচলতে মই কোনো প্ৰশিক্ষণ লোৱা নাই কেক বনাবলৈ নিজে নিজে শিকিছোঁ আৰু কেকটো জানোৱে হুইপ কৰিবলৈহে শিকিছোঁ নতুনকৈ এয়া কেকটো মই ঘৰতে বনাইছিলোঁ প্ৰথমতে কেকটো কাটিও থ'লোঁ আগতীয়াকৈ মই নেদেখুৱালোঁ যিহেতু মই কেকৰ ৰেচিপি আগতে আপোনালোকক দিছোঁ ক্ৰিম সানি পেলাই কেকৰ এফাল দি দিছোঁ দি পেলাই ওপৰত চেনি ৰস সানিছোঁ এতিয়া ক্ৰিম দিম ক্ৰিম দি পেলাই তৰপে তৰপে কেকখিনি লগাই গৈছোঁ কেইবা তৰপো হ'ল মোৰ 4 তৰপমান হ'ল চাগে সেই একেদৰে আকৌ চেনি ৰস দিওঁ আকৌ ক্ৰিম দিওঁ সেইদৰে দি গৈছোঁ আচলতে কেক ডেকোরেশন কৰিবলৈ মোৰ ওচৰত সামগ্ৰীসমূহ নাই মই কিনাও নাই নতুনকৈ শিকিছেহে যিহেতু ডেকোরেশন কৰিবলৈ শিকিছোঁ মানে নিজে শিকিছোঁ আৰু একো ট্ৰেইনিং লোৱা নাই এয়া চুৰিয়ে মানে সমান কৰি দিছোঁ ইমান মিহি হোৱা নাই সেয়েহে এতিয়া পাইপিং বেগত ক্ৰিম ভৰাই লৈছোঁ ক্ৰিম এইটো ব্লু কালাৰটো মই আনি থোৱাই আছিলে আগতে আৰু মিলাই ল'লোঁ ক্ৰিমত মিলাই লোৱাটো নেদেখুৱালোঁ আৰু আৰু এইদৰে এপাহ এপাহ সৰু ফুল কৰি গ'লোঁ বাৰ্থডে কেক আইচিং কৰি হৈ গ'ল আৰু বন্ধুসকল কেকটো কেনেকুৱা হৈছে বাৰু কমেণ্টত জনাব আৰু যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যদি ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোৰ আহিবলগীয়া ভিডিঅ'সমূহ পাই থাকিবলৈ কাষতে থকা বেল আইকনটো টিপি দিব বাই বাই